আৰু আমি ঘোষণা কৰি দিছো মদন বৰাই জ্যোতি কুমাৰ নাথ কেতন পুখুৰী 2016 চনত তেখেত মন্ত্ৰী হৈ আছিল অসম চৰকাৰ 2021 চনত নিৰ্বাচিত হ'ল অসম বিধানসভাৰ বিধায়ক হিচাপে আছিল আৰু অসম গণ পৰিষদ দল আপোনালোকে জানে যে ভাৰতীয় জনতা পাৰ্টী নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰখনৰ অংশীদাৰী যোৱা দিনবিলাকত মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার দূরদর্শী নেতৃত্বত রাজ্যখনত বিকাশের গতি ত্বরান্বিত হয়েছে তেখেতর সপোন যে আমার রাজ্যখন এক মরাপুরী পাঁচখন রাজ্যের তালিকা অন্তর্ভুক্ত করব তার কারণে যে দ্রুতগতি রাজ্যখনের বিকাশের কাম আরম্ভ হয়েছে এই কথাখানি সকলে দেখছে আপোনালোকৰ পক্ষলৈ যথেষ্ট সংখ্যক পানী ছবিখন সলনি হৈছে আৰু ৰাইজেও পৰিৱৰ্তন বিচাৰিছে তাত আমাৰ মূল কথাটো আছিল কি আমাক অলপ সংখ্যালঘু ৰাইজে সমৰ্থন দিলে আমি আগবাঢ়ি যাম এতিয়া দেখিছোঁ বিপুলভাৱে সংখ্যালঘু ৰাইজে আমাক সমৰ্থন দিছে আৰু দায়িত্ব লৈ তেখেতসকলে কামত আগবাঢ়ি আহিছে গতিকে মই তেখেতসকললৈ এইখিনি সঁহাৰি দিয়াৰ বাবে কৃতজ্ঞতা ধন্যবাদ জনাইছোঁ আৰু সামগ্ৰীত এইবাৰ বিজয় নিশ্চিত হৈছে 2 কোটি টকাত বিহালীৰ যিটো কংগ্ৰেছৰ টিকট সেইটো বিক্ৰী হৈছে বুলি আচলতে এটা প্ৰচাৰ চলিছে ৰাইজৰ মাজত এইটো সঁচা হ'ব পাৰে নে নহয় মই মাজে মাজে এটা কথা শুনো কংগ্ৰেছে বোলে 2-4টা টিকেট বিক্ৰী কৰে নিৰ্বাচনী পুঁজিৰ কাৰণে তাৰ ভিতৰত যদি তেখেতসকলে এইটোও ধৰি লৈছে লৈ পেলাই বাকী নিৰ্বাচন চলোৱাত সহায় হ'ব বুলি সেইটো কথা কিন্তু ৰাইজে লাহে লাহে কোৱা আৰম্ভ কৰিছে আৰু কংগ্ৰেছে এইটো বিক্ৰী কৰে বুলি আমি আগত যেতিয়া কংগ্ৰেছৰ পৰা ঘূৰি আহি আমাৰ ওচৰ পাই তেনে মানুহে কোৱা শুনিছোঁ ইয়াৰ এটা ভাগ গৈছে যোৰহাটৰ এজন ভাগটো নাজানিম মই ভাগটো নাজানিম কিন্তু বিক্ৰী হয় এই কথাটো কিন্তু আমি আগতে শুনিছোঁ কাৰ পৰা শুনিছোঁ যোনে আগতে টিকেট কিনা মানুহে তেওঁলোকৰ পৰাই শুনিছোঁ কংগ্ৰেছৰ পৰা ওলাই অহাৰ পিছত বিহালীত সুন্দৰভাৱে দেখিব মই কৈছোঁ যে অপজিচন থাকোঁতে কংগ্ৰেছৰ শাসন থাকোঁতে বিজেপিৰ 500 MLA যেতিয়া জিকিছিল সেই সময়তে ইয়াৰ পৰা জিকি গৈছে গতিকে আজিৰ দিনটোত ইয়াত খুব সুন্দৰভাৱে ইয়াত দিগন্ত ঘাটোৱাৰ জিকিব দলৰ কৰ্মকৰ্তাসকলক আহ্বান জনাইছোঁ ভালকৈ কাম কৰে কাৰণ অসম গণ পৰিষদ দল ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰ আপোনালোকে জানেই যে ৰঞ্জিত দত্ত ডাঙৰীয়া দীৰ্ঘদিন ধৰি ইয়াৰ পৰা জিকি গৈছিল আৰু 2016 চনত বিজেপি নেতৃত্বাধীন চৰকাৰ হৈছিল তেখেত মন্ত্ৰী হৈছিল আৰু 2021 চনৰ নিৰ্বাচনতো জিকিছিল গতিকে এইবাৰো জিকিব এইবাৰ হেকটিক কৰিব চৰকাৰৰ দিনতেই সেইটোৱে আমি আশা কৰিছোঁ আৰু আপুনি তেল নোহোৱা কুকুৰাৰ নহয় তেল নোহোৱা মই কৈছিলোঁ যে লৈ ফুৰা কুকুৰাৰ তেল নাই বুলি কৈছিলোঁ এতিয়া প্ৰথম কথা হ'ল আপোনালোকে দেখিছে যে সংবাদ মাধ্যমত আপোনালোকে প্ৰকাশ কৰিছে যে দলৰ টিকেট আগত দিছে দলত পিছত জইন কৰিছে এনেকুৱা বস্তুৰ কোনো ৰাজনৈতিক দলত এনেকুৱা হোৱাৰ নজিৰ আমি ক'তো দেখা নাই আৰু আৰু ইয়াত বহুত পুৰণা কংগ্ৰেছ আছে গতিকে 2 নম্বৰী কংগ্ৰেছক ক'ত ভোট দিব মানুহে পুৰণা কংগ্ৰেছেই অপোজ কৰিছে 2 কোটি টকাত এই টিকট ক্ৰয় কৰিছে বুলি জয়ন্ত বৰাই এটা মই নাজানো সেইবিলাক কথাটো আপোনালোকে বেছি ভালকৈ জানিব মই নাজানো প্ৰথম কথা হ'ল যে ৰাইজে উন্নয়ন বিচাৰে কাৰণ 2016 চনৰ পৰা যি ইয়াত উন্নয়নৰ ধাৰা প্ৰবাহিত হৈছে আৰু বিশেষকৈ 2021 চনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হোৱাৰ পিছত বিকাশৰ অনিৰুদ্ধ যাত্ৰা আৰম্ভ হৈছে গতিকে মানুহে বিকাশ বিচাৰে উন্নয়ন বিচাৰে ইয়াত বেছিভাগ আপোনালোকে জানেই যে চাহ জনগোষ্ঠীৰ লোক আছে গোৰ্খা লোক আছে বিভিন্ন জাতি জনগোষ্ঠীৰ লোক আছে মিলো আছে কিন্তু মানুহৰ আৰ্থিক অৱস্থাৰ পৰিৱৰ্তনটো সকলোৱে বিচাৰে ৰাস্তা ঘাট বাট পথ চিকিৎসা সেৱা বা স্বাস্থ্যখণ্ডত আজি কংগ্ৰেছক ভোট দিলে মানুহে যে নিজৰ ভোটৰ অপচয় কৰা হ'ব সেই কথাটো বুজি পায় আৰু দিগন্ত ঘাটোৱাৰ আমি ভাবোঁ যে এগৰাকী শক্তিশালী প্ৰাৰ্থী চাহ জনগোষ্ঠীৰ প্ৰাৰ্থী গতিকে জনতাৰ ছাপৰ্ট আছে আৰু বিপুল ভোটত জিকিব কিন্তু আমি এখন সভাত আম বাগানৰ ফালে কৰিছিলোঁ তো অগণন লোকৰ সমাৱেশ তাত কৰিছিলোঁ
সংখ্যালঘু লোকে যথেষ্ট ফেল নোহোৱা কুকুৰাৰ বিজয় সাব্যস্ত হ'ব পাৰে নেকি? নহয় নহয়, মই লৰি ফুৰা কুকুৰাৰ তেল নাই বুলি কৈছিলোঁ। এতিয়া কৈছে তেওঁ আজি অ'ত কাইলৈ ত'ত, এইকেইটা দিনতে চকুৰ আগতে ইমানবাৰ যিহেতু পোচাক বদলালে, গতিকে ইমান পোচাক বদলাই থাকিলে মানে মানুহজনে কোনটো ভাও দিছে, ভৱিষ্যতে কোন ভাও দিব, এইটোতো ৰৰিব নোৱাৰিব নহয়। নিজে ক'ত থাকিব নাজানে, ৰাইজৰ প্ৰতি দায়বদ্ধ হোৱা হ'লে, নীতি আৰু আদৰ্শত বিশ্বাসী লোক হোৱা হ'লে তেখেতে ক'ত ঘূৰিব ঘূৰিলেহেঁতেন। গতিকে কংগ্ৰেছৰ ইয়াত বহু লোক আছে, আমি জানো কংগ্ৰেছৰ যথেষ্ট লোক আছে, সমষ্টিটোত ত্যাগ আছে, চেক্ৰিফাইচ আছে, আৰু সম্ভৱত কংগ্ৰেছে একমাত্ৰ দল যে দলত যোগদান নকৰা মানুহকো দলৰ প্ৰাৰ্থিত্ব দিয়ে আৰু প্ৰাৰ্থিত্ব দিয়াৰ পিছত দলত যোগদান কৰে। হয়তো বিশ্বৰ ভিতৰত এইটো দল আৰু ইয়াতে হয়তো এনেকুৱা ঘটনা সংঘটিত হৈছে। গতিকে আমি নিশ্চিত যে এই দুই নম্বৰী কংগ্ৰেছক বিহাৰীবাসীয়ে কেতিয়াও সমৰ্থন নকৰে। তাৰ সব মানুহৰে স্বাভিমান আছে, নীতি আছে, আদৰ্শ আছে, আৰু লৰি ফুৰা কুকুৰাৰ তেল নাই বুলি কথা এটাটো আছে, মই যিটো কথা উল্লেখ কৰি গৈছোঁ। গতিকে